আমি ঘৰলৈ গৈ আছোঁ, অলপ টাইম লাগিব, গাড়ী লাহে লাহে চলোৱা হৈছে তাৰ কাৰণে। বাহির ঘর হোয়ানা সুরে দিয়ানা প্রেরণা ইয়ারে খাবতির হোয়ানা প্রেমর চুপাখনা পাছত আৰু ভিডিঅ' কৰিবলৈ নহ'ল, অকণমান কিবা কিবি কাম আছিলে কৰি ল'লোঁ, ভাত পানী খাই ফ্ৰেছ হৈ ভাত পানী খাই ল'লোঁ আৰু এতিয়া ভাবিলোঁ আৰু ভিডিঅ'টো ইমানখিনিতে সামৰণিম আৰু, কাৰণ আৰু ভিডিঅ' বনাই থাকিবলৈ এতিয়া মন নাই। আমাৰ গুগলি মানুহ শুই আছে আৰু ককায়েকে বিবি খাই আছে। দিয়া মোকো বিবি এটা দিয়া। আমাৰ ব্লগটো আজি এতিয়া ইমানতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায়
ভিডিওটো লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব তেনেহ'লে আজিলৈ বাই বাই পিছত এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰ লগ পাম আশীৰ্বাদ কৰিব আমাৰ যাতে কণমানিজনী সুস্থ থাকে বাই বাই পেটা বাই দি দিয়া মোমায়েকে আজি বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰিলে সেইকাৰণে ধন্যবাদ।